প্ৰিয়তমা, সুখৰ বাতৰিলৈ বাট চাই থাকোঁতে হঠাৎ প্ৰত্যক্ষ কৰিলোঁ এক জিলিকনি। চাগে সেয়াই আছিল আনন্দৰ সূৰ্যোদয়। বিচাৰি পালোঁ তোমাক কাষত আহি আয়ত্ত কৰিলোঁ এক সুন্দৰ অনুভৱ। সেই কজলা ধুনীয়া চুলিতাৰিত ৰৈ গ'লোঁ মই এটি ক্ষণ স্থিৰ হৈ সুন্দৰ ৰূপৰ বিজুলী চমকা হাঁহিত। জানোবা কেনেকৈ ইমান ধুনীয়া হাঁহিৰ অধিকাৰী নিহলা, হঠাৎ মোক চিন্তাত নিমগ্ন দেখি নিজৰ সমস্ত দুখ পাহৰিলা। তোমাৰ হাঁহিৰ প্ৰলেপ মোৰ বিষত লগালা, মোৰ দুচকুৰ দুধাৰী চকুলোক তুমি সোণোৱালী সপোন বনালা। চাগে পৰিব ওলাইছোঁ পুনৰাই সেই প্ৰেমত তোমাৰ। সময়ে লৈ আহিছে প্ৰতিশোধে পৰীক্ষা, সময়ৰ হত গৈ থাকিব বৈ। এদিন হ'ব এটি সুন্দৰ সন্ধিয়া আৰু ৰৈ যাব ৰাজেনি অমৰ হয়।